अरुणाचल प्रदेश। उत्तर पूर्वांचल सात भनी राज्य भितर अरुणाचल प्रदेश एखन अन्यतम प्रधान राज्य। अरुणाचल प्रदेश प्रथम नाम आसिल नेफा। एनेफार सम्पूर्ण नाम आसिल नॉर्थ ईस्ट फ्रंटियर एजेंसी। किंतु 1972 सनत इयाक केन्द्रीय शासित अंचलर पर मुक्त कर उत्तर पूबर एखन नतुन राज्य हिसाबे नाम दिया हय अरुणाचल प्रदेश हिसाबे। पिछे आजिर खंडटोत आमि अरुणाचल प्रदेशर सम्पूर्ण इतिहास नहय अरुणाचल प्रदेशर राजधानी सहर ईटानगरर गात लागि थका एटा जाग्रत प्राचीन बौद्ध मंदिरर जन्म कहानी जनवार लगते आमि अखमर राजधानी सहर गुवाहाटी महानगरर हयते अरुणाचलर राजधानी सहर ईटानगर किसु पार्थक्य देखुवाबले चेष्टा करिम। নমস্কাৰ, মই অৰূপ পৰা। এন বি নিউজৰ এটা বিশেষ খণ্ড অৰঙে দৰঙে এই অনুষ্ঠানটোৰ এটা ব্যতিক্ৰমী খণ্ডলৈ মই স্বাগতম জনাইছোঁ। মই বৰ্তমান উপস্থিত আছোঁ অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰাৰ মূল গেট। আপোনালোকে দেখা পাইছে যে মোৰ পিছফালে লিখা আছে ৱেলকাম টু ইটানগৰ, অৰ্থাৎ এই বাটেৰে আমি কিছুদূৰ যোৱাৰ পিছতে আমি ইটানগৰত প্ৰৱেশ কৰিম, অৰুণাচলৰ ৰাজধানী ইটানগৰত। আৰু ইটানগৰৰ খুব নিচেই কাষতে লাগি আছে এটা গুম্পা মন্দিৰ, খুব পুৰণিকলীয়া এটা মন্দিৰ। সেই মন্দিৰটোৰ যথেষ্ট বিশেষত্ব আছে, সেই মন্দিৰৰ আমি বিশেষত্ব জনাম, পাহাৰৰ মাজত থকা মন্দিৰটোৰ কাহিনী ক'ম, লগতে গুৱাহাটী মহানগৰৰ লগতে অৰুণাচল প্ৰদেশৰ মূল ৰাজধানী ইটানগৰৰ কিছু সাম্যক তুলনা আমি এই খণ্ডটোত আমি এন বি নিউজৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম। তেনে বলক, দেৰি নকৰোঁ, আমি এই বাটেৰে আগবাঢ়ো অৰুণাচল। বান্দৰদেৱাৰ পৰা লাহে লাহে আগবাঢ়িল আমাৰ গাড়ী, লক্ষ্য ৰাজধানী চহৰ ইটানগৰ। সাধাৰণতে অসমৰ বান্দৰদেৱাৰ পৰা ইটানগৰৰ দূৰত্ব সময় অনুযায়ী প্ৰায় 50-60 মিনিট। কিন্তু নতুনকৈ ঘাইপথ নিৰ্মাণ কৰি থকাৰ বাবে আমাৰ গাড়ীৰ গতি বাৰে বাৰে মন্থৰ কৰিব লগা হৈছিল। অসমৰ পৰা অৰুণাচলৰ ৰাজধানী চহৰত প্ৰৱেশ কৰাৰ প্ৰধান পথ দুটা। এটা মূল পথ অসমৰ গহপুৰৰ পৰা অৰুণাচলত প্ৰৱেশ কৰিব পাৰি আৰু আনটো পথ লখিমপুৰ জিলাৰ বান্দৰদুৱাৰ হৈ প্ৰৱেশ কৰিব পাৰি ইটানগৰত। কিন্তু ৰ'ব, অৰুণাচললৈ অহাৰ আগতে প্ৰতিগৰাকী লোকে এটা কথা মন দিব। অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিবলৈ হ'লে বহিৰাজ্যৰ পৰা অহা যিকোনো ব্যক্তিয়ে ইনাৰ লাইন পাৰ্মিট লোৱাটো বাধ্যতামূলক। যদি এই পাৰ্মিট বা অনুমতি আপোনাৰ নাথাকে, তেন্তে আপুনি অৰুণাচলত প্ৰৱেশ কৰিব নোৱাৰে। পিছে আমি সাংবাদিক হোৱাৰ সুবাবত এই অনুমতি আমাক প্ৰয়োজন হোৱা নাছিল। এবাৰ অকুৱা পকুৱা খালধাপ বাটেৰে আমি উপস্থিত হলোহি নাহৰলগুণ। নাহৰলগুণক ইটানগৰৰ পাছতে অৰুণাচল প্ৰদেশৰ দ্বিতীয় মুখ্য চহৰ বুলি ক'ব পাৰি। অসমৰ অন্য চহৰ বা গুৱাহাটী মহানগৰৰ দৰে নাহৰলগুণো এখন বিশৃংখল চহৰ। সকলোফালে যানজট, চিঞৰ বাখৰ, লগতে অপৰিষ্কাৰ। চহৰখনৰ মাজভাগৰ ৰাস্তাৰ কাষে কাষে কাপোৰৰ মুকলি দোকান। পিছে সকলোবোৰ দোকানতে দোকানেই কেৱল মহিলা। উত্তৰ পূবৰ মেঘালয়ৰ দৰে অৰুণাচলতো স্বামীৰ পৰিৱৰ্তে মহিলাহে বজাৰ সমাৰ বা সামাজিক কাম কাজত আগভাগ লোৱা দেখা যায়। নাহৰলগুণৰ পৰা আমি 15 মিনিট বাট আগবাঢ়ি যোৱাৰ শেষত উপস্থিত হলোগৈ ৰাজধানী চহৰ ইটানগৰ। গুৱাহাটী মহানগৰৰ দৰে ইটানগৰৰ বাটপথো চকচকীয়া। ওখ ওখ অট্টালিকা, গাড়ী, কাপোৰ, খাদ্যৰ লগতে বিভিন্ন সামগ্ৰীৰ মাল্টিনেশ্যনেল কোম্পানীৰ শ্ব'ৰুম। পিছে গুৱাহাটীৰ দৰে ইটানগৰৰ ৰাজধানী চহৰখন সমতল নহয়। চহৰখনৰ এটা অংশ
পাহাৰৰ নামনিত আছে যদি আনটো অংশ আছে পাহাৰৰ টিঙত। লখিমপুৰৰ পৰা বান্দৰদোৱা, বান্দৰদোৱাৰ পৰা ইটানগৰ অকোৱা পকোৱা বাটেৰে প্ৰায় এক ঘণ্টা ডেৰ ঘণ্টা বাট অতিক্ৰম কৰি আমি উপস্থিত হ'লোহি অৰুণাচল প্ৰদেশৰ মূল ৰাজধানী চহৰ ইটানগৰ। আমি ইটানগৰলৈ যাম। গুৱাহাটী মহানগৰৰ সৈতে ইটানগৰৰ আমি যিটো তুলনা, সেই তুলনা আপোনালোকক জনাম। কিন্তু তাৰ পূৰ্বে আমি কৈছিলোঁ যে এটা গোম্পা মন্দিৰ, অৰ্থাৎ গোম্পা যি বৌদ্ধিষ্ট এটা টেম্পল আছে পাহাৰৰ টিলাত, খুব সুন্দৰ পৰিৱেশত এটা পাহাৰৰ টিলাত এটা মন্দিৰ আছে। সেই মন্দিৰৰ ভিজুৱেল বা সেই মন্দিৰৰ দৃশ্য আৰু সেই মন্দিৰৰ মহত্ব কথা এই সময়ত আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। তাৰ পিছতে আমি এন বি নিউজৰ দৰ্শকসকলক দেখুৱাম ইটানগৰ চহৰ আৰু ইটানগৰ চহৰৰ সৈতে গুৱাহাটীৰ মহানগৰৰ তুলনা। থিয় পাহাৰ এটাৰ একেবাৰে শিখৰত আছে এছিয়াৰ বৃহৎ মনেষ্টি বা গোম্পা মন্দিৰটো। আমি লাহে লাহে উঠি আহিলোঁ পাহাৰৰ শিখৰলৈ। মনেষ্টিটোৰ পৰিৱেশ একেবাৰে শান্ত। মনেষ্টিটো পাহাৰৰ শিখৰত থকা বাবে শীতল বতাহে কোবাই গৈছিল আমাৰ গামন। গোম্পাটোৰ এনে নীৰৱ পৰিৱেশে সঁচাকৈ যিকোনো ব্যক্তিৰ মনক শান্তি পবিত্ৰ কৰিব পৰা ক্ষমতা আছে। আমি একা বেকা পথেৰে অৰুণাচল প্ৰদেশৰ খলাবমা ৰাস্তাৰে আমাৰ যিটো গন্তব্যস্থান আছিল, আমাৰ যিটো লক্ষ্য আছিল, সেই লক্ষ্যস্থানত আমি উপস্থিত হৈছোঁহি। মোৰ সন্মুখত আপোনালোকে দেখিছে এখন খুব আটক ধুনীয়াকৈ সজাই ৰখা এখন প্ৰকাণ্ড দুৱাৰ, আৰু এই দুৱাৰখন সজাই থোৱা আছে। আচলতে এইটো এটা অৰুণাচল প্ৰদেশৰ এটা আটাইতকৈ পুৰণিকলীয়া এটা মন্দিৰ। আচলতে এইটো মন্দিৰ হৈছে বৌদ্ধিষ্ট মন্দিৰ, যাক মনেষ্টি বুলি কোৱা হয়। আৰু এই মন্দিৰটোৰ নাম শুনাৰ বাহিৰে এই মন্দিৰটোৰ কাহিনী আমি একোৱেই নাজানো। তেনে বলক এন ভি নিউজৰ যিসকল দৰ্শক আছে, এই দৰ্শকসকলক এই অৰুণাচল প্ৰদেশৰ থকা এই আটাইতকৈ পুৰণিকলীয়া যিটো মন্দিৰ, সেই মন্দিৰটোৰ কাহিনী আমি আপোনালোকক দেখুৱাওঁ আৰু ইয়াৰ যি সামগ্ৰিক দৃশ্য, এই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তেন্তে বলক মোৰ সৈতে মন্দিৰৰ ভিতৰলৈ। আমি মন্দিৰটোৰ মূল স্থানত উপস্থিত হ'লোহি। আচলতে পাহাৰৰ টিলাত এই মন্দিৰটো অৱস্থিত। এই টিলাটোৰ পৰা সমগ্ৰ ইটানগৰখন দেখি থাকি আৰু এই মন্দিৰৰ এই প্ৰাংগণত উপস্থিত হোৱাৰ লগে লগে সঁচাকৈ এক পবিত্ৰ অনুভৱ। আৰু এই যিটো মনেষ্টিটোৰ এতিয়াও আমি ইতিহাস সেই সম্পৰ্কে জানিবলৈ চেষ্টা কৰিম। তেনে বলক মন্দিৰটোৰ পিছৰ অংশ বা মন্দিৰটোৰ যি বাকী দৃশ্য আছে, সেই দৃশ্য আপোনালোকে চাওক। যিটো মন্দিৰবাস আছে, যিটো বৌদ্ধ মন্দিৰ, এই মন্দিৰটোত কেৱল ইয়াৰ স্থানীয় পৰ্যটকেই নহয় বা ইয়াৰ স্থানীয় কেৱল ভক্তপ্ৰাণ জনতাই নহয়, দূৰ দূৰণিৰ পৰা বহিৰাজ্যৰ যিসকল ভক্তপ্ৰাণ ৰাইজ আছে তেওঁলোকে আহে। আমি ইয়াতে কেইগৰাকীমান আমাৰ অসমৰ কেইগৰাকীমান ব্যক্তিক লগ পালোঁ, তেওঁলোকে এই মন্দিৰলৈ আহিছে। মই তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে তেওঁলোকে এই মন্দিৰটোলৈ আগতে আহিছে নেকি বা এয়াই প্ৰথম নেকি, আহি কেনেকুৱা লাগিছে। প্ৰথমতে মই আপোনাৰ ওচৰলৈ গৈছোঁ। বাইদেউ, আপোনাৰ নামটো মই জানিম। মোৰ নাম কল্পনা নাথ হয়। এই মন্দিৰলৈ এয়াই প্ৰথম আহিছে নে আগতেও আহিছে? মই আপোনাৰ কথালৈ আহিছোঁ, আপুনি আগত আহিছেনে এই মন্দিৰটোলৈ? এয়াই প্ৰথম আহিছোঁ। হয়, কেনেকুৱা লাগিছে মন্দিৰটোলৈ? ইয়াতে খুব ভালেই লাগিছে, পৰিৱেশটো ভাল, ধুনীয়া লাগে ইয়াতে। ইয়াত যিহেতু খুব ধুনীয়া এটা বতাহ মাৰি আছে, একদম ধুনীয়া ফিৰফিৰিয়া বতাহ মাৰি আছে, ইয়াৰ পৰা গোটেই ইটানগৰৰ প্ৰায় অংশ দেখা পোৱা যায়। এটা পাহাৰৰ টিলাত অৱস্থিত এই মন্দিৰটো। এনে আৰু কিছুমান লোক আছে, আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম আৰু যিসকল আমাৰ স্থানীয় যিসকল লোক আছে, অৰুণাচলৰ যিসকল অৰুণাচলী লোক আছে, তেওঁলোকৰ মন্তব্য ল'ম। লগতে আমি ইয়াৰ মন্দিৰটো চোৱা চিতা কৰিবৰ কাৰণে যি পুৰোহিত সমাজ আছে বা যিসকল বৌদ্ধিষ্ট যি লামহা আছে, লামহাসকলেও আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। তেন্তে এই মন্দিৰটোৰ বাকী যি দৃশ্য আছে, যি ভিজুৱেলছ আছে, সেই ভিজুৱেল আমি আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাই থাকক। Thank you.
পুরনিকলিয়া এই গুম্পা মন্দিরটো দর্শন করিবৰ বাবে ইতিমধ্যে বহুলোকে প্রবেশ কৰিছে চৌহদটোত। তেনেতে আমি এগৰাকী মালী দেখা পালোঁ। যিগৰাকীয়ে অন্য সহযোগীৰ সৈতে মনাস্তিটোৰ চৌহদত থকা ফুলৰ বাগানসমূহক পৰিষ্কাৰ কৰি আছে। আমি মনাস্তি ভাগৰ সাম্যক ধাৰণা এটা পাওঁ নেকি বুলি ভাবি আগবাঢ়ি গলোঁ মালীজনৰ কাষলৈ। আমি আহি আহি মন্দিৰটোৰ এটা বিশেষ স্থানত উপস্থিত হৈছোঁহি। ইয়াতে এগৰাকী ব্যক্তি আছে যিজন ব্যক্তিয়ে মন্দিৰটোৰ চোৱা চিতা কৰাৰ উপৰিও আচলতে তেখেতে মন্দিৰৰ যিখিনি বাহিৰ ভাগ কাম কাজ আছে, ইয়াৰ যিখিনি আপুনি ফুল গছ দেখিছে বা যি চাফ চিকুণতা কৰি ৰখাৰ যি দায়িত্ব, সেই দায়িত্বত এগৰাকী ব্যক্তি আছে। মই ব্যক্তিগৰাকীৰ পৰা কিছু কথা জানিম আৰু এই মন্দিৰটোৰ সম্পৰ্কে মই কিছু কথা তেখেতক সুধিম। প্ৰথমতে মই আপোনাক সুধিছোঁ যে এই মন্দিৰটোৰ এই আমি বিশেষ স্থানটোত আছোঁ। স্থানটো আচলতে যদি চোৱা যায় এই স্থানটো এটা চাৰিকোণীয়াকৈ মানুহে ঘূৰিব পৰাকৈ এটা স্থান ঠিক কৰি দিয়া আছে। এই স্থানটো কি ইয়াত চাৰিকোণীয়াকৈ ঘূৰিলে কি হয়, বিশেষত্ব আছে নেকি? চাৰিকোণীয়াকৈ সিহঁতে মন্ত্ৰ জপি জপি কিনে ঘূৰে, ঘূৰি কিনে বোলে যিমান ঘূৰে মন্ত্ৰ জপি জপি সিমান বোলে সিহঁতৰ মানে পুণ্য হয় সেই মন্দিৰটো। তেওঁলোকৰ বিশেষ মন্ত্ৰ আছে, মন্ত্ৰ দি সিহঁতে মন্ত্ৰ জপি জপি ঘূৰি থাকে সিহঁতে। বিশেষ দিনত মানে এটা সময় ওলাই কিনে পবিত্ৰ সময়ত আহে, সেই সময়ত সিহঁতে ঘূৰা মেলা কৰে। এনেকৈ আমি চাই থাকোঁ সদায় যেতিয়া আমি ইয়াতে আহোঁ চাই থাকোঁ। আপুনি ইয়াতে ইয়াতে কি কাম কৰে ইয়াতে? আমি এনে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হয় আৰু এনেকুৱা ফুল যিমান গছ গছনি আছে এইবিলাক চোৱা চিতা কৰোঁ, ধুনীয়াকৈ আমি চাফ চিকুণকৈ থওঁ। আচলতে এই যিটো মন্দিৰৰ যিখিনি বাহিৰৰ চোৱা চিতাৰ গোটেইখিনি দায়িত্ব মানে অৰুণাচল প্ৰদেশৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আছে। আপুনি এগৰাকী ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কৰ্মচাৰী হয়। আপোনাৰ নামটো মই জানিব বিচাৰিম। মোৰ নাম শ্ৰীজিৎ বাহাদুৰ ছেত্ৰী। মই তেখেতৰ পৰা আৰু ল'ম, আৰু কথা সুধিম। যিহেতু এই সময়ত যি মন্দিৰ যি লামহা থাকিব লাগিছিল তেওঁলোক বিশেষ এটা কাৰণত বা বিশেষ তেওঁলোকৰ বজাৰ সমাৰোহৰ কাৰণে বাহিৰলৈ তেওঁলোক ওলাই গৈছে। তথাপিও এইগৰাকী যিগৰাকী ব্যক্তি আছে জিৎ বাহাদুৰ ছেত্ৰী, তেখেতে আমাক সহায় কৰিব। আৰু বাকীৰ মন্দিৰ যিখিনি অংশ আছে এই অংশখিনিৰ আমি মহত্ব কি, বিশেষত্ব কি, সেই সম্পৰ্কে তেখেতে আমাক পিছৰ পৰ্যায়ত দেখুৱাব। তেন্তে অন্য কিছুমান দৃশ্য আছে, এই দৃশ্য আপোনালোকে এইবাৰ চাওক। মালীগৰাকীৰ পৰা আমি বুজিলোঁ যে বছৰটোৰ এটা বিশেষ সময়ত এই মনাস্তিটোত পূজা অৰ্চনা কৰা হয়। বছৰৰ বাকী সময়ছোৱাত কেৱল লামাসকলে মনাস্তিভাগক চোৱা চিতা কৰিহে থাকে। ৰ'ব, আৰু এটা কথা, আমি ভাবিছিলোঁ এই মনাস্তিটো এছিয়াৰ দ্বিতীয় বৃহৎ মনাস্তি বুলি, কিন্তু নহয়, এছিয়াৰ দ্বিতীয় বৃহৎ মনাস্তিটো আছে অৰুণাচল প্ৰদেশৰ টাৱাঙত। আৰু সেই মনাস্তিটোৰে এটা অংশ বা ব্ৰাঞ্চ হৈছে ৰাজধানী চহৰ ইটানগৰৰ গাতে লাগি থকা এই মনাস্তি বা গুম্পাটো। এটা বিশেষ যন্ত্ৰ বুলিয়েই ক'ব লাগিব, এবিধ ঘূৰাবৰ কাৰণে দি থোৱা আছে, কিন্তু এবিধ ঘূৰালে কি হয় বা ঘূৰাবৰ কাৰণে হয় নহয় সেইটো মই নাজানো। কিন্তু এইখিনি কথা মই এইবাৰ আমাৰ ছেত্ৰীদা আছে, মই ছেত্ৰীদাক আকৌ সুধিম যে কি কৰা হয় এই বিশেষ মই যন্ত্ৰ বুলিয়েই ক'ব লাগিব। মই কি নাম ইয়াৰ বিশেষ মই নাজানো, ইয়াৰ নামটো কি আপুনি জানে নেকি? নামটো বিশেষ নাজানো, হ'লেও মানে ঘূৰাই থাকে তেখেতলোকে আৰু বোলে যিমান ঘূৰাব পাৰি সিমান বোলে পুণ্য হয়। মানে ইয়াতে কোনো হিচাপ নাই যে 10 পাক ঘূৰাব লাগিব, 7 পাক ঘূৰাব লাগিব, যিমান ঘূৰাব পাৰি সিমান ভাল, যিমান ঘূৰাব পাৰি সিমান পুণ্য হয়। মানে যিমান ঘূৰাব পাৰে ওপৰত ঘাণ্টি আছে, এই 1 পাক 2 পাক 3 পাক ঘূৰাৰ লগে লগে এবাৰ এবাৰ ঘাণ্টি বাজি থাকে, বাজে, যিমান ঘূৰাব পাৰে সিমান ভাল। তেওঁলোকৰ মানে পুণ্য লাভ কৰিব নেকি? লাভ কৰিব কাৰণে। আৰু এই যিটোৰ এই যি কি নাম নাজানো, মোক ক্ষমা কৰিব, মই কাৰো নাজানাৰ কাৰণেহে কৈছোঁ, মই কি কয় নাজানে নাজানাৰ কাৰণে কৈছোঁ, এই যিমান ঘূৰাব সিমান পাপ পুণ্য পুণ্য হয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিখিনি ভিজুৱেলছ আছে আপোনালোকে ভিজুৱেল চাওক, আৰু মন্দিৰৰ যি বিশেষত্ব আছে সেই বিশেষত্ব আমি তেওঁলোকক আমি আৰু জনাই আছোঁ।
আমি বহুবার চেষ্টা করল মন্দির বা মনেষ্টি ভাগর দায়িত্ব থাকা লামাসকলের সঙ্গে মন্দিরের ইতিহাস জানিব। কিন্তু মনেষ্টি ভাগর দায়িত্ব থাকা লামাসকল অত্যন্ত লাজুকিয়া হওয়ার বাবে তেওঁলোকে ক্যামেরার সন্মুখত কোনো মন্তব্য দিয়ার পৰা বিরত থাকিল। কিন্তু আমাৰ সৌভাগ্য আছিল যে আমি সেই বিশেষ দিনটোত মনেষ্টি ভাগৰ দায়িত্বত থকা সভাপতিগৰাকীক মন্দিৰটোৰ ভিতৰ ভাগত হঠাতে লগ পালোঁ। আমি সভাপতিগৰাকীৰ সৈতে কথা পাতি মনেষ্টি ভাগৰ ইতিহাসৰ সম্পৰ্কত বহুখিনি তথ্য পালোঁ। যি তথ্য আমি আপোনালোকক দেখুৱাম, কিন্তু তাৰ পূৰ্বে পাহাৰৰ টিঙত অৱস্থিত মন্দিৰটো বা মনেষ্টি ভাগৰ সুন্দৰ মনোমোহা দৃশ্য আপোনালোকে উপভোগ কৰকচোন। এই যি মন্দিৰভাগ, আমি মন্দিৰভাগৰ দৃশ্য আমি আপোনালোকক ইতিমধ্যে দেখুৱাই আছোঁ। আমি উপস্থিত আছোঁ ইটানগৰ, ইটানগৰৰ খুব কাষতে লাগি থকা এটা বৌদ্ধিষ্ট টেম্পল। এই টেম্পলটো আচলতে ক'বলৈ গ'লে এছিয়াৰ যিটো ছেকেণ্ড, দ্বিতীয় যিটো বৃহৎ যিটো টেম্পল হয়, বৌদ্ধিষ্ট টেম্পল, সেই টেম্পলটোৰ এটা ব্ৰাঞ্চ হয়। আৰু যিটো বৃহৎ টেম্পল, যিটো এছিয়াৰ দ্বিতীয় যিটো বৃহৎ টেম্পল, সেইটো ইতিমধ্যে টাৱাঙত আছে। টাৱাঙৰ যি টেম্পলৰ ভিজুৱেলছ, সেই ভিজুৱেল এই মন্দিৰত ফটো হিচাপে তেওঁলোকে আঁৰি থৈছে। আৰু মন্দিৰটো আপোনালোকে নিশ্চয় দৃশ্য দেখি ভাল পাইছে, কাৰণ এই মন্দিৰটো এটা পাহাৰৰ টিলাত অৱস্থিত। আৰু এই মন্দিৰটোত যদি আপুনি উপস্থিত হয়, প্ৰাংগণত থাকে, খুব সুন্দৰ বাতাৱৰণৰ এটা পৰিৱেশ, খুব সুন্দৰ বতাহ আহি থাকে, আৰু মন্দিৰটোৰ ওপৰ ভাগৰ পৰা, পাহাৰৰ টিলাৰ পৰা আপুনি সমগ্ৰ ইটানগৰখন খুব ধুনীয়াকৈ দেখা পায়। লগতে এই মন্দিৰৰ যিগৰাকী ছেক্ৰেটৰী, তেখেত আমাৰ লগত আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে এই মন্দিৰভাগ চলাই নিবৰ কাৰণে বা ইয়াৰ সামাজিক ক্ষেত্ৰতে হওক বা আৰ্থিক ক্ষেত্ৰতে হওক বা ইয়াৰ পৰিৱেশ নিকাকৰণৰ ক্ষেত্ৰতে হওক তেখেতে গুৰুত্বপূৰ্ণ ভূমিকা লৈছে। আৰু তেখেতৰ নেতৃত্বতে এই মন্দিৰভাগ চলি আছে। আৰু এই মন্দিৰভাগ কেতিয়া স্থাপন কৰা হৈছিল, এই মন্দিৰভাগলৈ পৰ্যটকৰ আগমনৰ পৰা ধৰি মই সকলোবোৰ কথা মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে মই আপোনাক এনভিনিউজ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমতে মই আপোনাৰ নামটো জানিব বিচাৰিম। নমস্কাৰ, মোৰ নাম হয় ডক্টৰ লেকি ৱাংচুক। মই এই ইটানগৰ ব্ৰিটিছ কালচাৰ ছচাইটি মোৰ সভাপতি হয়। তো আপুনি যিবিলাক সুধিবলৈ আছে আপোনাক সুধিব পাৰে, ভালকৈ যিমান পাৰে মই জবাব দিম। প্ৰথমতে মই জানিব বিচাৰিম যে এই মন্দিৰভাগ কেতিয়া স্থাপন কৰা হৈছিল এই অঞ্চলটোত। আচলতে এইটো এটা পাহাৰ আছে মানে, তো যেতিয়া আমাৰ প্ৰথম চিংটাচি চাহ আমাৰ লগত পিডব্লিউ মিনিষ্টাৰ আছিল, সেই সময়ত জাগাটো বিচাৰি ওলাইছিল আৰু আমাৰ গভৰ্ণমেণ্টক এপ্ৰ'চ কৰি পেলাই জাগাটো আমাৰ মানে এই মন্দিৰটো বনাবৰ কাৰণে ইহঁতে ইয়ে কৰিছিল, গভৰ্ণমেণ্টে এগ্ৰি কৰিছিল। তাৰপাছতে হিজ হলিনেছ দলাই লামা যেতিয়া আমাৰ ইয়াতে ভিজিট কৰিছিল 1983 যেতিয়া ইয়াতে ফাউণ্ডেশ্যন ষ্টোন লে কৰিলে, তাৰপাছতো তেখেতে মানে দুইবাৰমান ইয়াতে আহিছিল। তো গম পাতো মানে বন্ধৰ পাছতো আহিছিল তেখেতে। তো মেইন কাৰণ ইয়াতে আগতেতো প্ৰথমতো আপোনালোকে মাত্ৰ মানে এটা বুদ্ধিষ্টৰ এটা ৰিলিজিয়াছ ইনষ্টিটিউচনৰ কাৰণে আপোনালোকে ইয়ে কৰিছিল, কিন্তু পাছত দেখা গ'লোঁ কি মানে ইয়াৰ বহুতখিনি এছপেক্ট আছে, মাত্ৰ মানে ৰিলিজিয়াছ এছপেক্ট নহয়। আপুনি পাছত দেখা গ'লে এটা টুৰিজম চেণ্টাৰ হয়। তো এই ৰিলিজিয়াছ এছপেক্টত মাত্ৰ আপোনালোকে মেইন আপোনালোকৰ নিজৰ যি যিবিলাক বুদ্ধিষ্ট আছিল এইবিলাক ইয়াতে আছে। আমাৰ অৰুণাচলৰ ট্ৰাইবেল ছচাইটি আছে, তাৰপাছতে কোনো নেপালী আছে, আছামিজ আছে, বঙালী আছে, যিবিলাক বুদ্ধিষ্ট আছে সিহঁতৰ মানে আপোনালোকৰ মানে মানে 1-2 টকা কৰি স্পন্সৰ কৰি এই মন্দিৰটো গঠন কৰিলে। মানে আচলতে এই মন্দিৰভাগ চলাবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সাহাৰ্য লোৱা নহয়, ৰাইজে যি দান দক্ষিণা আগবঢ়ায় সেই দান দক্ষিণাই এই মন্দিৰভাগ তেওঁলোকে চলাই নিয়ে, সেইটোৱেতো ক'ব বিচাৰিছে ছাৰ। এইটো মেইন এই ৰিলিজিয়াছ চেণ্টাৰ যিটো ইয়াত আছে, জেনেৰেলি আমালোকে গভৰ্ণমেণ্টৰ ফালৰ পৰা ইমান বেছি একো নলওঁ। তো মেইন আমালোকে এইটো যে টুৰিজম এছপেক্ট যিটো আছে, আমাৰ যিটো ওপৰত যিটো ফিল্ডবিলাক আছে, ষ্টেজবিলাক যেনেকুৱা বনাইছে, এইটো আমাৰ মানে টুৰিজম এক্সপেক্টৰ পৰা কেতিয়াবা আমাৰ গভৰ্ণমেণ্টৰ পৰা কিবা এটা প্লানত আপোনালোকে কেতিয়াবা মানে হেল্প বিচাৰোঁ, গ্ৰেণ্ডেড এইড কেতিয়াবা দিয়ে। তো এইটো আপোনালোকে যেতিয়া আমাৰ কোনোবা ডাঙৰ বস্তু কিবা কৰিব লাগে, কাৰণ তেতিয়া স্পন্সৰ কৰিবলৈ দিগদাৰ হয়, তো মেইনলি আমাৰ স্পন্সৰৰ ফালৰ পৰাই আপোনালোকে কৰোঁ। কিন্তু কেতিয়াবা কেতিয়াবা গভৰ্ণমেণ্টৰ ফালৰ পৰা এই টুৰিজম এক্সপেক্টত
আর্ট এন্ড কালচার এসপেক্টত গভর্নমেন্টেও কেবা ফান্ড দিয়ে কেতবা কেতবা কিন্তু এইটো আমার দলের যে মানে ইয়ে পার্কবিলাক বানাইছে এই জায়গাবিলাক সুন্দরতা বানাইছে বিউটিফিকেশন বানাইছে তাতে গভর্নমেন্টের রোল নাই বলে নয় গভর্নমেন্টের রোল আছে কিন্তু আমার 90% আমার স্পন্সর হয় ব্যক্তিগতভাবে আপনাদের দান বরঙণি এই মন্দির ভাগ চলাই গেছে ইয়াতে বর্তমান আপনাদের এই মন্দির ভাগত কিমান কেগী লামা উপস্থিত জেনারেলি এটা তিনজন আছে জেনারেলি আগতে মানে প্রথম প্রথমে মানে লামার কারণে বহু দিগদার হয়ে আছে তো পাশের কে ঘর লামার কারণে আপনাদের মানে টাওয়াং মনিস্ট্রিট মানে তাতে মানে এপ্রোচ করবল পড়লে তার টাউন মিনিস্ট্রি আমরা বছরে বছরে ইহতে তিনটা লামা পাঠাই ইয়াতে ঠিক তারপরে মানে তাতে রিম্পোচে আছে রিম্পোচে আমার এই লামাবিলাক ইয়াতে পাঠায় তো ইহতে আপনাদের যেটা যাও ফেয়ারওয়েল করো যেটা আহে আপনাদের রিসেপশন করো তো ইহতে মানে মন্দিরটা চলে আছে আর ইহতর যেবিল খাওয়া বোয়া সবখিন বস্তু আমি ইয়াতে এই ডোনেশন বক্সবিল আছে তারপর যেমনখিন মানে ইয়ে আহে তারপর ইহত খাওয়া দাওয়া তাদের পূজা পাথরবিল আছে আর ভিতরে পূজা পাঠ যেমনখিন আছে এই সব স্পন্সর সব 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 আমার মেম্বারবিল কেতবা স্পন্সর করে কেতবা ডোনেশন করে মানুষবিল ইয়ে করে আর কেতা পথা যদি এই ডোনেশন অল্প যদি ভাল পয়সা আহে তারপরে আপনাদের স্পন্সর করবে পূজাবিল জেনারেলি আমার ইয়াতে পুরা মাহে মাহে পূজা হয় কেতবা হয়তো মাহতো দুবার তিনবারও পূজা হয় তো মানে খরচাতো মানে বহুত হয় কিন্তু যেমন পারে মানুষবিলকে স্পন্সর করে তো যেটা আমি ইয়াতে দেখিছো আপনাদের মন্দির ভাগ তো আপনাদের চলাই আছে কিন্তু ইয়াতে গুরুত্বপূর্ণ দিক আছে খুব একটা সুন্দর কেন যেটা ইটানগরলে কোনো মানুষে ফুড়বলে আহে যেটা এখন বাকেট লিস্ট বনায় যে মানে অরুণাচল ফুড়বলে যাম অরুণাচল ফুড়বলে গেলে মানে কি চাম হয়তো বাকেট লিস্টর প্রথম বা দ্বিতীয় স্থান বা ফার্স্ট বা সেকেন্ড স্থানতে থাকে এই বৌদ্ধ এই মন্দিরটা ইয়ালে আহি অহার লগে আপনাদের কাখর পাজরে যেমানখিনি বিজনেস আছে কমার্শিয়াল প্রাইভেট যেখানে বিজনেস আছে একটা বিজনেস চলি আছে এই বিজনেসের ট্যাক্স বা যেটা রেভিনিউ এই রেভিনিউটো গভর্নমেন্টে পাই আছে তো সেইফালের পর সাবলে গেলে সরকারের ক্ষেত্রতো এই মন্দিরটা থাকার কারণে যথেষ্টখানি হেল্প হয়েছে নাকি মেইনলি আমার ইয়াতে এটা ভিআইপি যেটা আহে মানে প্রথমে আমার ইয়াতেই আহে তো সেইকারণে আমার সিহঁতের রিসেপশনের কারণেও মানে কেতবা খরচা পত্র ইয়ে হয়ে যায় তথাপি এইবিল সব আপনাদের বিয়ার করো আর জেনারেলি বাইরের পর যা টুরিস্ট আহে তো সিহতেও মানে ইয়াতে প্রথমে ইয়াতে আহে মানে হ্যাঁ ইয়াতে আপনাদের ভিজিট করে আর মেইন বস্তু হল মানুষবিল যেটা মানে ইভিন বিমার অবস্থা সিহতে মেডিটেশনের কারণে ইয়াতে আহে আর আপনাদের যেটা মানে বুদ্ধিস্টর টিচিংয়ের কারণেও আপনাদের লামারবিল আছে তো সিহতে বুদ্ধিস্ট টিচিংবিল দিয়ে যেহেতু আমার সোসাইটির কারণে ভাল হয় কি করবো সোসাইটির তোমার শান্তির কারণে কি করবো লাগে তো সোসাইটি আগর আমার আগত বাড়িবর কারণে কি করব লাগে সব লামাবিল শেখায় আর বাহিরের পর লামা আহে যা আমার বাংলোরপর আহে উপর আপনার ইয়ে লাজারপর আহে বোমদিলাতে মনিষ্ট্রি আছে তারপর আহে আর টং মনিষ্ট্রিরপর আহে মানে হিমাচলেরপর আহে পেলায় মানুষবিল শিক্ষা দিয়ে মানে ইয়াতে কবলে গেলে কেবল যে টাওয়াংর আহে লামা আহে তেন নহয় সমগ্র ভারতের মানে কেতিয়াবা আপনার আহে বা অন্য অন্য প্রান্ত যত যত বুদ্ধিস্ট মনেষ্ঠি যেগুলো বুদ্ধিজীবী আছে এই যেন ধর্মের বিষয়ে জানে তো মানে সিহঁতে আহে আহে ইয়াতে টিচিং দিয়ে মানে মানুষবিল শিক্ষা দিয়ে তো আর কেতবা সিহঁতে আশীর্বাদ কারণে আমাকে ওয়াং বলে কয় তো রিমুচে ডর ডর যা পিস্ট আছে সিহঁতে ইয়াতে আহে ব্লেসিংস দিয়ে মানে তো এই ব্লেসিংস লোবর কারণে সমস্ত আমার ইটানগর সমস্ত স্টেটের পরে মানুষবিল আহে আর তো এইবিল মানে যাতে মানে মেইন আমার ইয়াতে মেইন বস্তু চলে আছে কি একটা রিলিজিয়াস সেন্টার হয় একটা ট্যুরিজম সেন্টার হয় আর একটা টিচিং সেন্টার হয় হ্যাঁ তো এইবার তিনটাই মানে মানে মেইন মেইন চলে আছে ইয়াতে তো এইটার কারণে মানে এটা আমাকে ভাবো কি কেতবা কেতবা মন্দিরবিল রিনোভেশনের কারণে বহু মানে ফান্ড চান লাগি যায় তথাপি আপনাদের যেনকা হলেও মানে মানুষবিল অলপ স্পন্সর মানি পেলে আপনার করে আসুন হেল্প করে আসুন চলে আসুন মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে যিখন মনেষ্ট্ৰি বা যিখন মন্দিৰৰ কথা ক'লোঁ, মন্দিৰ ভাগৰ তেখেত হৈছে বৰ্তমান চোৱাচিতাত, তেখেতৰ দায়িত্বতে আছে। তেখেতে সামগ্ৰিক এই মন্দিৰ ভাগৰ আৰ্থিক দিশতেই হওক বা সামাজিক দিশতেই হওক বা মন্দিৰ ভাগ চাফ চিকুণ কৰি ৰখাৰ ক্ষেত্ৰতেই হওক, তেখেতে সম্পূৰ্ণ গুৰু দায়িত্ব লৈ এই মন্দিৰ ভাগ চলাই আছে। আৰু তেখেতে জনালে যে ইয়াতে এই মন্দিৰ ভাগ থকাৰ কাৰণে অৰুণাচল গভৰ্ণমেণ্টৰ ক্ষেত্ৰতো টেক্স কালেকশ্যনৰ ক্ষেত্ৰতো যথেষ্টখিনি হেল্প হৈছে। আমি এনেধৰণৰ যিসমূহ মন্দিৰ আছে এই মন্দিৰসমূহ আমি আপোনালোকক অৰঙে দৰঙে অৰ্থাৎ
এন বি নিউজৰ যিটো অৰঙে দৰঙে অনুষ্ঠান আছে, সেই অনুষ্ঠানটোৰ জৰিয়তে আমি অসমৰ জনতাৰ লগতে আমাৰ দাঁতি কাষৰীয়া যি ৰাজ্য আছে, অৰুণাচল প্ৰদেশৰ পৰা আৰম্ভ কৰি নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, এই যিসকল দৰ্শক আছে, দৰ্শকসকল আমি দেখুৱাবলৈ চেষ্টা কৰিম। সদ্যহতে আমি অৰুণাচল প্ৰদেশৰ এই মনস্থিত উপস্থিত থাকিলোঁ। মনস্থিত উপস্থিত থাকি আমি আপোনালোকৰ এই দৃশ্য দেখুৱালোঁ। এইবাৰ আমি অৰুণাচল প্ৰদেশৰ যি ৰাজধানী চহৰ ইটানগৰ, ইটানগৰলৈ যাম আৰু ইটানগৰত আমি গৈ গুৱাহাটী আৰু ইটানগৰৰ যি সামগ্ৰিক তেওঁলোকৰ যি পাৰ্থক্য বজাৰ সমাৰৰ ক্ষেত্ৰতেই হওক বা অন্য অন্য দিশৰ ক্ষেত্ৰতে যি পাৰ্থক্য আছে, সেই ক্ষেত্ৰত আমি এইবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই একেটা অনুষ্ঠানতে। তাতে আপোনালোকে চাই থাকক এই বিশেষ অনুষ্ঠান অৰঙে দৰঙে। এই সময়ত আমি আপোনালোকৰ পৰা চমু এটা আমি বাণিজ্যিক বিৰতি ল'ব বিচাৰিছোঁ। আছিল ইটানগৰৰ গাতে লাগি থকা অৰুণাচল প্ৰদেশৰ বৌদ্ধ মন্দিৰভাগৰ কাহিনী। এই বৌদ্ধ মন্দিৰভাগ দৰ্শন কৰাৰ বাবে অৰুণাচলৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ আগমন ঘটে ৰাজধানী চহৰ ইটানগৰলৈ। আমি গোম্পা মন্দিৰৰ পৰা ওলাই আহিলোঁ। ওলাই আহি ইটানগৰৰ গাতে লাগি থকা আমি এটা পাহাৰৰ টিলালৈ আহিলোঁ। পাহাৰৰ টিলাটোৰ পৰা আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইটানগৰ ৰাজধানী যি চহৰ, এই চহৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই দৃশ্য আপোনালোকে চাওক আৰু এই দৃশ্য চোৱাৰ পিছতে আমি ইটানগৰৰ ৰাজধানী চহৰৰ মাজমজিয়ালৈ যাওঁ। ৰাজধানী চহৰৰ মাজমজিয়াত আমি প্ৰৱেশ কৰি বিভিন্ন যিসমূহ ব্যৱসায় আছে, বিভিন্ন যিসমূহ লোক আছে, তেওঁলোকৰ আমি মন্তব্য ল'বলৈ চেষ্টা কৰোঁ। লাহে লাহে ৰাজধানী চহৰখনলৈ আন্ধাৰ নামি আহিল। ৰাজধানী চহৰখনক সকলোফালে পাহাৰে আগুৰি থকাৰ বাবে অন্য চহৰসমূহতকৈও ইটানগৰত আন্ধাৰ সোনকালে নামে। পিছে আন্ধাৰৰ লগে লগে নামি আহিল কিছু পৰিমাণে ঠাণ্ডাও। আমি বৰ্তমান সময়ত উপস্থিত হলো অৰুণাচল প্ৰদেশৰ মূল ৰাজধানী চহৰ ইটানগৰ। আমি ইটানগৰৰ মাজমজিয়াত আছো। যিহেতু সকলোফালে এই যিখন ৰাজধানী চহৰক পাহাৰে আগুৰি থোৱাৰ কাৰণে খুব সোনকালে এই ৰাজধানী চহৰখনত আন্ধাৰ নামি আহিলে। আন্ধাৰৰ সমান্তৰালকৈ নামি আহিলে শীত। কিছু পৰিমাণে শীতৰ পৰিমাণ গুৱাহাটীতকৈ অকণমান বেছি পাইছোঁ যিহেতু এখন পাহাৰীয়া ৰাজ্য হোৱাৰ বাবে। আমি এইবাৰ গুৱাহাটী মহানগৰৰ সৈতে অৰুণাচল প্ৰদেশৰ যি ৰাজধানী চহৰ ইটানগৰ, ইটানগৰৰ যি দৈনন্দিন মানুহৰ যি শাক পাচলিৰ পৰা আৰম্ভ কৰি দৈনন্দিন জীৱনত ব্যৱহৃত হৈ থকা বা তেওঁলোকে পাকঘৰত ব্যৱহাৰ কৰা আলু কবিৰ পৰা আৰম্ভ কৰি মাছ মাংসলৈকে দামৰ যি তাৰতাম্য, প্ৰথমতে সেই দামৰ তাৰতাম্য আমি দেখুৱাবলৈ চেষ্টা কৰিম এন বি নিউজৰ দৰ্শকসকলক। মই বৰ্তমান সময়ত উপস্থিত আছোঁ ইটানগৰৰ এখন মাংসৰ বজাৰত। মাংস বজাৰত গুৱাহাটীৰ যিটো গাহৰিৰ দাম আৰু ইটানগৰত গাহৰিৰ দাম কিমান পাৰ্থক্য আছে, প্ৰথমতে মই তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। ইহাপে জো পৰ্ক কা প্ৰাইচ পাৰ কিলো কিতনা হোতা হ্যায়, মতলব কিতনা মে আপ লোগ সেল কৰ ৰহে হ্যায়? হম লোগ 450 মে সেল কৰ ৰহে হ্যায়। 450 হ্যাঁ, আর এক দোকান কা 450 হ্যায়। ইয়া মে ফির কাস্টমার লোগ বার্গেনিং কৰতে আছে না, হম লোগ 400 মে দেতে হ্যায়। বার্গেনিং কৰনে সে 400 মে দেতে হ্যায়। আদারওয়াইজ আপ লোগ 450 মে 450 আসলি রেট মে 450 ডিসি রেট হ্যাঁ, ডিসি রেট 450 হ্যায়। উসকা বাদ কোই লোগ কুঞ্জি সোনে বলা, কোই লোগ আচ্ছা হোনে লা আতা কুঞ্জি সোনে লা কো 400 মে দেতে। তেও কইছে ইয়ার যেটু প্রাইস হয়, ইয়ার প্রাইস টু 450 হয়, কিন্তু যদি কোনোবাই বার্গেনিং করে বা কোনোবা যদি কঞ্জুস ব্যক্তি পয়সা কম দিব বিচাৰে, তেওঁলোকে 450 টকাত তেওঁক মাংস বিক্রি করো বলে কৈছে।
আমি এগৰাকী নহয় আমি আৰু আছে তেওঁলোকৰ মই মন্তব্য ল'ম যে তেওঁলোকে আৰু কেইখনমান দোকানৰ মন্তব্য ল'লে মই গম পাম। আমাৰ ইয়াতে আৰু আছে, মই এবাৰ বেলেগ এখন দোকানলৈ যাম। এফালে এবাৰ এগৰাকী আসলে সাবলে গেলে ইয়াত যিমানখিনি বেপারী বা যিমানখিনি দোকান আছে সকলোবিলাক দোকানতে মহিলাই কাম করে, ইয়াত পুরুষ দেখা পোৱা না যায়। মই প্রথমতে আপনার ওসরলে আহিছো, এগৰাকী সুধিলো, তেখেতে কৈছে যে 450। আপনার ইয়াতে কিমান প্রাইস, কিমান গাহৰি ডিসি গাৰেট মে আসলি রেট মে 450 না, অর আদমি গেজু কৰনে সে বৰ্গেনে কৰলে সামনো 400 মে ভি দেতা হে। গেজু কৰনে সে কোই লো বৰ্গেনে কৰতা হে তো এসএম মে দো বৰকে দেতা হে, তো হামনো দে দেতা হে, মজবুরি হে কিয়া কৰে, এসে তো কৰনা পৰেগা। গেজু কৰনে সে মতলব জেতি কোনোবাই খেলি মেলি কৰে, গেজু কৰে নামানে লাগিব, তেতিয়া তেওঁলোকক মানে 450 টকা দিয়ে তেওঁলোকে। কিন্তু সাধাৰণতে ইটানগৰত গুৱাহাটী মহানগৰতকৈ অকণমান যিটো গাহৰিৰ যিটো কেজি বৰ্তমান সময়ত অকণমান বেছি দেখা পোৱা গৈছে। বাৰু যেই নহওক, আমি গাহৰিৰ কথা সুধিলোঁ, আমি একেলগে এবাৰ আমি মুৰ্গী যি কুকুৰাৰ মাংস আছে ব্ৰইলাৰৰ পৰা আৰম্ভ কৰি যি লোকেল কুকুৰাৰ মাংস আছে লোকেল কুকুৰাৰ মাংসৰো আমি দাম সুধিম। অন্য এগৰাকী মহিলা আছে, মই তেখেতৰ মন্তব্য ল'ম। মই তেখেতে যিহেতু কুকুৰা বিক্ৰী কৰি আছে, ব্ৰইলাৰ আপোনাৰ আপকা ইয়ে ব্ৰইলাৰ হে উসকো কিসকো কিসকো উদার মে ভিডিও মে তেখেতে কবলে বেয়া পাইছে, তেখেতে ভিডিওত উঠিব বেয়া পাইছে। মই আৰু এগৰাকী মহিলা আছে, সিনিয়ৰ খুব এগৰাকী জ্যেষ্ঠ মহিলা, মই তেখেতক সুধিম, তেখেতক মই অসুবিধা দিব বেয়া পাইছোঁ, কিয়নো তেখেতে অলরেডি কাস্টমারক বস্তু বিক্রি করে আছে। মই সুধিম তেখেতক, তেখেতে যেহেতু এখন ব্রয়লারের দোকান দি আছে, তেখেতে কিন্তু ভাগ ভাগ করে থাকছে, তেওঁলোকে পট লিভার বেলেগ করে রাখিছে আর তেওঁলোকে মাংস বেলেগ করে রাখিছে। বাইদেউ, মাংসর চিকেন ব্রয়লার কেজি কিমান ইয়াতে? আমরা কেজি কেজি কো 300 মে বিক্রি করতে হয়, ও গেজু করনে লা কো 250 মে দেতে। একেটাই কথা, গাহৰিৰ যি ব্যৱস্থা কুকুৰাটো সেই একে ব্যৱস্থা, 300 টকাত তেওঁলোকে মুৰ্গীৰ যি ব্ৰইলাৰ মাংস আছে তেওঁলোকে বিক্ৰী কৰে, কিন্তু যদি গেজি কৰে বা যদি তেওঁলোকে নামানে তেতিয়া তেওঁলোকে 250 টকা 250 টকাত তেওঁলোকে বিক্ৰী কৰোঁ বুলি কৈছে। তেওঁলোকে অকল মাংসৰে কথা নহয়, তেওঁলোকে এই যিখিনি লিভাৰ পদ তেওঁলোকে বেলেগ বেলেগ কৰি ৰাখিছে, মই লিভাৰ পদৰ দাম সুধিম। এই যে আপোনালোকে যি পদ ৰখা হে উসকা প্ৰাইচ কিমান? 300 সেম প্ৰাইচ মানে যদি মাথার ক্ষেত্রে যদি গেজু করে 10-20 টাকা কম করে 40 টাকা বা 30 টাকা মূৰটো বিক্ৰী কৰে। এয়া আছিল তেওঁলোকৰ যি ব্ৰইলাৰ মাংস আছে ব্ৰইলাৰ মাংস। কিন্তু মই বজাৰৰ কথা সুধিম, তাৰ পূৰ্বে মই আৰু এটা, মই যিহেতু বজাৰখনত তেখেতেই হৈছে জ্যেষ্ঠ মহিলা মই দেখা পাইছোঁ, মই তেখেতৰ পৰা এটা মন্তব্য দিম। আণ্টি মে খৰাপ মত পাওঁ, মে এক বাত পুছনা চাহতা হওঁ, মই জিতনে মাৰ্কেট মে গয়া হওঁ সব মাৰ্কেট মে আপোনালোকা যো ঔৰত হে না, ঔৰত হি কাম কৰতা হে, ইয়ে আপোনালোকা শায়দ ইয়ে আপোনালোকা ট্ৰেডিশ্যন হোগা, ঔৰত হি কৰতা হে না, ঔৰত লোক কৰতা হে, আমলো আধা লোক গাহৰি কাটে আধা লোক মুৰ্গী বিক্ৰী কৰতা হে, আমলো কেজি কেজি কো 150 কৰকে 160 কৰকে দাম মনে সে 170 কৰকে লেতে, ও তোৰা কো মনে ঔৰত লোকি কাম কৰতা হে, আৰু আপোনালোকা যো পতি যো হাজবেণ্ড হোতা হে ও লোক ও লোক কাম নি কৰতা হে, সিৰ্ফ ঘৰ মে বেঠ কে সিৰ্ফ পৰি মে কাকে বেঠা হে, ঘৰ মে বেঠতা হে কুছ কাম নাই কৰতা হে, নাই কুছ কাম নি হে, কুছ কাম নি কৰতা হে, কুছ কাম নাই क्या करता है घर में परा होके? घर में ऐसे परी में बैठा है, परी में बैठा है। असलते को से हसा को असलते आमी मेघालय देखा पाऊ, मेघालय जितु जने दरे মেঘালয়ত যিসকল মহিলাই সাধাৰণতে যি বজাৰ সমাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ ব্যৱসায় বাণিজ্য যেনেদৰে মেঘালয়ত মহিলাসকলে কৰে, ঠিক তেনেদৰে
ইটানগরের অরুণাচলের রাজধানী শহর ইটানগরতো দেখা পাওয়া গেছে যথেষ্ট সংখ্যক যে দোকান আছে এই দোকানবিলাক সাধারণত কিন্তু মহিলাসকলে কাম করেছে। এগারী মহিলায় কলে যে হাজবেন্ড আছে স্বামী আছে, স্বামী ঘর থাকে, ঘরের কাম করে বা ঘর কাম নকরিল ঘর শুই বহি থাকে বলে তখন জানালে। আর আছে আমি এবার মাছের দাম আপনার জানাবলে চেষ্টা করি, যেহেতু আপনাদের দেখিছে ইয়া মাছের এখন বজার হয়। আমি মাছের গুয়াহাটি বজার, গুয়াহাটির বজারত মাছের দাম আর অরুণাচল প্রদেশের রাজধানী শহর ইটানগর মাছের দামের মাজত পার্থক্য কি সেই সম্পর্কে মই এবার সুধিম। প্রথমতে মই আপনি অসমীয়াটো বুঝি পায় সাগে কবও জানে, যেহেতু আপনার এটা মই দেখিছো তিন প্রকার মাছ আছে, এই হচ্ছে কচ মাছ, এই হচ্ছে রৌ মাছ আর এই হচ্ছে চন্দ্রা চন্দ্রা বাম্পলেট। মই এটা তিনটা দামের মাছের কথা আপনার সুধিম। কচ মাছ আপনাদের কিমান বিক্রি করে ইয়াতে? কচ মাছ তো এনে 250 টাকা কাস্টমারের দাম হয়ে দেয়, 250 টাকা নয় দে 200 টাকা 220 টাকা এনেক বেশি আছে, মানে ফিক্স রেট নহয়, এটা ফিক্স রেট নহয়। যদি কাস্টমারে অল্প কমাবো কয় তেতিয়া আপনাদের কম কমত দিয়ে? কমত দেয়। আর রৌ মাছ কেনে ইয়াতে আপনাদের? রৌ মাছ তো আপনার 220 টাকা, 220 টাকা কাস্টমারে সুধি আছো, 200 টাকা, 180 টাকা, 190 টাকা এনেক বেশি আছে, মানে ফিক্স রেট এটা তো না থাকে মানে। আর এফালে যদি মই বাম্পলেটের কথা সুধো, বাম্পলেট এনেই 220 টাকা, 200 টাকা, 180 টাকা, 190 টাকা, 190 টাকা, হ্যাঁ, মানে মুঠতে ইয়াতে ফিক্স প্রাইস বলে কোনো একটা মাছের দাম নাই? মানে মাছটা ফিক্স নহয়, এইটা তো আজি মই একদম লো খালো একদমই লো এনেকে হয়ে থাকে আর। মানে ইয়াতে আপনাদের যে গুয়াহাটিত মিউনিসিপালিটি থাকে ইয়াতে তেনেকুৱা পৌর নিগম বা পৌর আছে নাকি ইয়াতে অরুণাচলের, যিয়ে বজারের দাম নির্ধারণ করে যে কোনটো মাছের কিমান দাম হব কি হব এইবিলাকৰ কিবা ফিক্স রেট করবর কারণে কিবা মার্কেট কমিটি আছে নাকি? মার্কেট কমিটি এটা তো মই কব নোৱাৰিব এতিয়া, মানে আছে মার্কেট কমিটি, মানে এতিয়া মই এটা নতুন আইছো মই তো ইমান কব নোৱাৰে কেনেকে হয় না হয়। আর যেনে হোক এখন দোকানত আমি রৌ মাছের কথা সুধিলো, বাম্পলেটের কথা সুধিলো, আমি কচ মাছের কথা সুধিলো, আমি অন্য এখন দোকানলে যাম, কেনো সেইখন দোকানতো যথেষ্ট সংখ্যক মাছ আছে, সেইখন দোকানত মাছের প্রাইস কেনেকুৱা সেই কথা সুধিম। পাৰি তুমি অসমীয়া বুঝি পোৱা? অসমীয়া বুঝি পোৱা? তোমার মাছ মই বহুতখিনি মাছ দেখিলো। প্রথমতে মই চিনি পোৱা মাছের ভিতরে আছে রৌ মাছ আছে, এই ফিশারির হয়তো মিরিকা মাছ, ভাঙন মাছ, আর এই কি মাছ কব, বীর কাপ, আর সেই বাম্পলেট, আর সেই কচ মাছ ফিশারি নয়। মই বাৰু মই তোমাক এইটো পিছত যাম, মই প্রথমতে তোমাক দাম সুধিব বিচাৰিছো। মানে মোর মূল কথাটো হল গুৱাহাটী মহানগর আর ইটানগর দুইখন মহানগর, এফালে গুৱাহাটী এফালে ইটানগর, এই দুইখনের মাজত প্রাইস রেটটো কিমান আপ ডাউন আছে সেইটো সুধিম। এটা তুমি ইয়াতে তোমার রৌ মাছের প্রাইস কেনেকুৱা? ইয়াতো 250 কয়, 200 দি দিয়ে, 200 দিলেও হয়ে যায়, মানে ফিক্স রেট নাই, ফিক্স 200, ফিক্স 200, মানে 250 আপনার তোমালোকে এক্সট্রাকে কোয়া নাকি? 250 মানে কব লাগে আপনার 200 দি দিব আমি, মানে ইয়াতে বার্গেনিং হয়ে, মানে তোমার কাছে 200 কলে তো নিদিয়ে 200, মানে এটা বার্গেনিং হব, বার্গেনিং এর কারণে তোমালোকে 50 টাকা টা বেশিকে কোয়া হয়, 50 টাকা মানে 50 টাকা নকও, জেনে 220 টাকা কও, মানে 10 টাকা প্রাইস কম করা। বীর কাপ কেনেকে? 250 ভাবে মাছের বাজার কেখনত মই কথা পাতিলো, মাছ তেওঁলোকৰ হয়তো কোনোবা এখন দোকানত দুই এটা মাছ বেছিকৈ আছে, হয়তো কোনোবা এখন দোকানত দুই এটা মাছ মানে দুই তিনিবিধ মাছ কমকৈ আছে, কিন্তু দেখা পোৱা গ'ল যে তেওঁলোকৰ যি এখন বজাৰত মাছৰ ইটানগৰত দেখা পোৱা গ'ল যে কোনো ধৰণৰ মাছৰ ক্ষেত্ৰত তেওঁলোকৰ ফিক্স ৰেট নাই, তেওঁলোকে এটা নির্দিষ্ট এটা রেট থাকে, সেই রেটটির উপর তেওঁলোকে 10-20 টাকা বেশিকৈ কয় বা 50 টাকা বেশিকৈ কয়, যদি কাস্টমারে বার্গেনিং নকরে তেওঁলোকে সেই দামটোতে সেই মাছটো বিক্রি করে, আর যদি কাস্টমারে বার্গেনিং করে তেতিয়া তেওঁলোকে কিছু পরিমাণে সেই দামটোর পৰা 10-20 বা 30 টাকাটা বা 50 টাকাটা তেওঁলোকে প্রাইস কম করে কাস্টমার বিক্রি করে। এয়া হচ্ছে ইটানগরের এখন মাছের বাজারত প্রবেশ করে মাছের দামের কথা গম পালো। এতিয়া গুৱাহাটীৰ মাছের বাজারের প্রাইসের কথা হয়তো আপনাদের জানে, আপনাদের গুৱাহাটী মাছের বাজার মাছ খাইছে বা অসমৰ মাছের বাজারত মাছের প্রাইস যেটো সেইটো আপনাদের নিশ্চয় জানে। আসলে গুৱাহাটী মহানগরের পৰা ইটানগর যখন মহানগর আছে, এই মহানগরের যে দামের তারতম্য যথেষ্ট দেখা পোৱা গৈছে।
যথা গুৱাহাটী মহানগৰৰ পৰা ইয়াতে 10-20 টকা বা 50 টকালৈকে দামৰ যি বৃদ্ধি, এই দাম বৃদ্ধি দেখা পোৱা গৈছে। কিন্তু তেওঁলোকে যুক্তি প্ৰদৰ্শন কৰিছে যে দাম কিহৰ কাৰণে বৃদ্ধি পাইছে। মই এগৰাকী মহিলাৰ মই মন্তব্য ল'ব বিচাৰিছোঁ। তেওঁ জনাইছে যে যিহেতু তেওঁলোকৰ বজাৰলৈ যিখিনি বস্তু আহে, যিখিনি বস্তু গুৱাহাটী মহানগৰৰ পৰা যথেষ্টখিনি বস্তু আহে, তাৰ কাৰণে তেওঁলোকৰ যি কমিউনিকেশ্যন, যি যাতায়াতৰ কাৰণেও ইয়াত পাওঁতে পাওঁতে তেওঁলোকৰ প্ৰাইচটো বাঢ়ি যায়। আপ জো বোল ৰা থা ওই হে না, ये तो यहाँ का सब लोग यहाँ से सप्लाई नहीं आता है ना, गाहरी हो या मुर्गी सब बाहर से तो ज़्यादा आता है। तो वहाँ से आते आते मालिक जो बढ़ते ना, 2-3 मालिक हो जाए उसका वजह से ये जो रेट जो 10-20 रुपया करके एक जो कमीशन खाता है उसमें तो दाम बढ़ के यहाँ में पहुँचते हैं। गुवाहाटी में वहाँ में 360 होने से भी तो यहाँ में पहुँचते हैं, मुझे हमको तो 400-450 तो लास्ट तो 450 डीसी का रेट तो हमको देते हैं, 500 करके लास्ट 450 या जितना थोड़ा ज़्यादा लेगा बन से हमको और रेट में देगा। अगर ज़्यादा नहीं लेके एक केजी आधा केजी लेने से हमको 500 में देते। और चिकन मतलब ये करना पड़ता है क्योंकि वहाँ से प्राइस ज़्यादा, कम्युनिकेशन से प्राइस ज़्यादा हो जाता है। हाँ, वहाँ से पहुँचते मुझसे यहाँ में तो हर चीज़ जो बढ़ जाता है ना, क्योंकि अभी सब कुछ तो वहाँ से आते हैं ना बाहर से, तो यहाँ से तो हर चीज़ नहीं निकल, यहाँ से कभी कभी निकल, बीच में तो होता है, यहाँ का भी होता है, बाहर से ज़्यादा वक्त आता है ना, तो ऐसे हो जाते हैं ये जो यहाँ का। मैं एक बात पूछना चाह रहा हूँ, वो पहले वाला आदमी औरत का मैंने पूछा था वो बोलने पर, आप लोग का यहाँ पे जो जितना मार्केट है वहाँ मार्केट में हर लोग जो ओमेन है जो वो ही काम कर रहा है, औरत ही काम कर रहा है? ऐसे नहीं, कैसे औरत सिर्फ करेगा, अरे लड़का लोग का भी एक काम होता है, कैसे लड़का लोग भी औरत का से घर में बैठे, उन लोग का भी एक काम होते है ना। हम लोग का यहाँ का उल्टा लड़का लोग डेंजर है, अब लड़की कहाँ सीखेगा, लड़की का जहाँ में करने के जगह है ना वो तो लड़की का काम को करेगा, लड़की का जगह में कैसे लड़का काम करेगा, घर में भी कैसे अपना बच्चा को पाल के बैठेगा, और एक लड़का है तो घर का हेड तो ये होते, कैसे घर में बैठेगा, वो भी उसका काम को तो करना पड़ेगा ना, दोनों मिल के तो काम करने से एक फैमिली चला सकेगा, वही है। लड़का और लड़की, औरत और आदमी दोनों समझदारी से काम मतलब डिवाइड कर रहे हैं, अगर आप मार्केट में है तो वो घर में है, अगर वो मार्केट में है आप घर में है। घर में नहीं होते वो भी अपना कुछ काम में जाते हैं, कैसे घर में वो भी बैठेगा, अगर औरत काम कर रहे हैं तो वो घर में बैठना वो जरूर नहीं है ना, उसका काम अलग से होगा और हम का काम अलग से होगा, घर में तो बच्चा तो वो खुद देखेगा। यार पर आता गोथा गम पालू अखोमिया महिला हकुलत को जथेष्ट आमार अखोमिया मान महिला हकुल काम करे जथेष्ट कष्ट करे, किंतु यात आही एता कथा गम पालू अरुणाचलर जिहकल महिला तेलुके जथेष्ट हार्ड वर्क करे, পুরুষের সমানে সমানে তেওঁলোকে কাম করে, পুরুষের সমানে সমানে তেওঁলোকে বজারত তেওঁলোকে ব্যাপার করে, বিভিন্ন ধরনের যেবিলাক কাম আছে কামত তেওঁলোকে ভাগ বতরা করে। ইয়ারপরা কিন্তু এটা কথা শিকিবলগা হয়ে আছে, শিকিবলগা বস্তুটো হয়েছে যে তেওঁলোকের যে কাম করার যে দক্ষতা, যে পারদর্শিতা, ইয়ারপরা কিন্তু সচাকই সাবলগিয়া। এবার আমি দেরি নকরো, এবার আমি পাচলির বজারলে যাম, যে পাচলির বজারত পাচলির যে দাম, আলু বিলাহীর পর আরম্ভ করে কবির পর আরম্ভ করে গুয়াহাটি আর ইটানগরের যে দামের তারতম্য, এই দামের তারতম্য এবার আমি দেখো। এবার আমি সবজি বজারলো আইছো, সবজি বজারত গুৱাহাটী মহানগর হইতে ইটানগরের যে দামের পার্থক্য সে আমি দেখবলে চেষ্টা করব। মই দাদা প্রথমতে মই আপনার সবজির দাম সুদিম, প্রাইস সুদিম, যে আমি আসলে বিচারিছো যে গুৱাহাটী মহানগর, গুৱাহাটী এন্ড ইটানগর ইয়ার মাজত সবজি মাছ মাংসর যে প্রাইস কিমান ডিফারেন্স। মই প্রথমতে আপনার পর মই আলুর দাম সুদিম, আলুর কিলো কেজি ইয়াতে কিমান চলি আছে? 20 টাকা। মানুহ তেওঁ ইটানগৰত থাকি অৰুণাচলত থাকি এনেদৰে তেওঁ চব্জিৰ মাৰ্কেট এখন তেওঁ নিজে এখন নিজে কৰি আছে, নিজে এটা ব্যৱসায় কৰি আছে। গাজৰৰ দাম যদি দাম সুধো, গাজৰ 50 টকা। মই ব্রকলির দাম সুদু, ব্রকলি 50-60 এনেকে, 50-60। আর তিয়হর যদি দাম সুদু, তিয়হ তো দু কোয়ালিটি আছে, একটা লোকেল আছে, লোকেল তো আপনার 80 টাকা, আর এই তো 50 টাকা। আর যদি মই যদি জিকার দাম সুদু, জিকা তো এটা 80 টাকা চলি আছে। মোটামুটিভাবে মই ইয়ার প্রায় এটাই ধারণা গম পালো যে মাছ মাংস মানে কুকুরা গাহরি বা মাছ
এই তিনিটা দামৰ বাহিৰে যিখিনি চব্জি আছে চব্জিৰ দামৰ ক্ষেত্ৰত গুৱাহাটী মহানগৰ আৰু ইটানগৰৰ মাজত বিশেষ এটা পাৰ্থক্য নাই। গুৱাহাটীত যিটো দাম পোৱা যায় হয়তো তাৰ কেতিয়াবা দুটকা তিনিটকা বা পাঁচ টকা তাৰ মাজত ডিফাৰেঞ্চ থাকিব পাৰে। সেই ডিফাৰেঞ্চতে তেওঁলোকে এনেদৰে ব্যৱসায় কৰি আছে। বাৰু যেই নহওক, এয়া আছিল এন বি নিউজৰ এটা বিশেষ অনুষ্ঠান অৰঙে দৰঙে। এই অনুষ্ঠানটোৰ জৰিয়তে আমি আজি ইটানগৰৰ এটা বিশেষ মন্দিৰ গোম্পা মন্দিৰৰ কথা জনালোঁ, গোম্পা মন্দিৰৰ ইতিহাস জনালোঁ, লগতে আমি গুৱাহাটী মহানগৰ আৰু ইটানগৰৰ যি বজাৰৰ যি দৈনন্দিন মানুহে ব্যৱহাৰ কৰা যি বজাৰৰ দামৰ তাৰতম্য, সেই তাৰতম্য সম্পৰ্কে দেখুৱালোঁ। লগতে আমি ইটানগৰ চহৰখনক অসমৰ জনতাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গুৱাহাটী মহানগৰৰ সৈতে ঠাইৰ ক্ষেত্ৰতে বা যান জঁটৰ ক্ষেত্ৰতে কিমানখিনি পাৰ্থক্য আছে বা উন্নয়নৰ ক্ষেত্ৰতে কিমানখিনি পাৰ্থক্য আছে, সেয়া কিছু পৰিমাণে আমি আপোনালোকক দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ। আৰু এনেধৰণৰ বিভিন্ন অনুষ্ঠান চাবৰ কাৰণে আপোনালোকে চাই থাকক এন বি নিউজৰ সাপ্তাহিক এটা বিশেষ অনুষ্ঠান যাৰ নাম হৈছে অৰঙে দৰঙে। আৰু অৰঙে দৰঙে আজিৰ খণ্ডটোৰ পৰা মই ইমানতে বিদায় লৈছোঁ। অৰূপ মৰঙে, ধন্যবাদ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।